মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে গণিতত প্ৰায়ে শুনি থকা কেইটামান শব্দ যেনে স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা আদি বিভিন্ন ধৰণৰ বাস্তৱ সংখ্যাসমূহৰ বিষয়ে কিছু কথা আলোচনা কৰিবলৈ লোৱা হৈছে। তোমালোকে গণিতৰ বিভিন্ন পাঠসমূহ সঠিকভাৱে বুজিবৰ কাৰণে এই সংখ্যাসমূহৰ বিষয়ে স্পষ্ট ধাৰণা থকাটো অতি প্ৰয়োজনীয়। এতিয়া পোনপ্ৰথমে আমি জানি লওঁ যে আচলতে আমাক সংখ্যাৰ প্ৰয়োজন কিয়? সংখ্যাৰ প্ৰয়োজন হ'ল আমাৰ যিকোনো বস্তু গণনা কৰিবৰ কাৰণে। এতিয়া যদি মই তোমাক সুধোঁ যে তোমাৰ হাতত কেইটা কলম আছে? তুমি মোক ক'লা যে তোমাৰ হাতত 5টা কলম আছে। মই তোমাক ক'লোঁ যে তুমি মোক এই কলমকেইটা গণনা কৰি দেখুৱাচোন। তেতিয়া তুমি কি ধৰণে গণনা কৰিবা? তুমি ক'বা যে এইটো মোৰ 1 নম্বৰ কলম, এইটো মোৰ 2 নম্বৰ কলম, এইটো মোৰ 3 নম্বৰ কলম, এইটো মোৰ 4 নম্বৰ কলম, হয়নে? এতিয়া এটা বস্তু মন কৰিবা যে তুমি গণনা কৰোঁতে 1ৰ পৰা আৰম্ভ কৰিছিলা। গতিকে আমি যিকোনো গণনা স্বাভাৱিকতেই 1ৰ পৰা আৰম্ভ কৰোঁ। 1ৰ পৰা আৰম্ভ হোৱা এই চিৰিজটোকে ইংৰাজীত নেচাৰেল নাম্বাৰ বা অসমীয়াত স্বাভাৱিক সংখ্যাৰ চিৰিজ বুলি কোৱা হয়, যাক ইংৰাজীত n আখৰটিৰে সূচিত কৰা হয় আৰু এইটো 1ৰ পৰা আৰম্ভ হয়। 1, 2, 3, 4 এই ধৰণৰ সংখ্যাসমূহে হ'ল আমাৰ স্বাভাৱিক সংখ্যা। গতিকে কিছুমান ধৰণৰ এটা ডাঙৰ সংখ্যা ধৰা 110 বা আমাৰ 1120 এই সংখ্যাসমূহো আমাৰ হ'ব স্বাভাৱিক সংখ্যা। এতিয়া দ্বিতীয় বস্তুটো হ'ল যে আমাৰ পূৰ্ণ সংখ্যা বা হোল নাম্বাৰ। এতিয়া ধৰা হ'ল তোমাৰ হাতত এটাও কলম নাই। এই এটাও কলম নাই পৰিস্থিতিটোক তুমি গাণিতিকভাৱে প্ৰকাশ কৰিবৰ কাৰণে বা সংখ্যাৰে প্ৰকাশ কৰিবৰ কাৰণে তোমাক আৰু এটা সংখ্যাৰ প্ৰয়োজন হ'ব। সেই সংখ্যাটো হ'ল আমাৰ 0। গতিকে পূৰ্ণ সংখ্যাৰ চিৰিজটোক ইংৰাজীত W আখৰটিৰে সূচিত কৰা হয় আৰু এইটো বেলেগ একো নহয়, নেচাৰেল নাম্বাৰতকৈ মাত্ৰ এটা সংখ্যাই যোগ হয় আৰু সেইটো হ'ল 0। এতিয়া আমি তৃতীয় বস্তুটোলৈ আহোঁ। তৃতীয় বস্তুটো হ'ল আমাৰ অখণ্ড সংখ্যা বা ইন্টিজাৰ্ছ। এতিয়া ধৰা হ'ল তোমাৰ হাতত 5টা কলম আছে আৰু তুমি বন্ধুজনৰ পৰা 7টা কলম ধাৰত লৈছিলা। এতিয়া তুমি 5টা কলম তেওঁক ঘূৰাই দিয়াৰ পিছতো তুমি তেওঁক 2টা কলম দিব লাগিব। এতিয়া এইটো যদি আমি স্বাভাৱিক সংখ্যা এটাৰে সূচিত কৰোঁ 2ৰে বা পূৰ্ণ সংখ্যাটোৰে, তেনেহ'লেতো ইয়াৰ একো গাণিতিকভাৱে বা সংখ্যাৰে একো বুজি নাপাব। আচলতে তুমি 2টা কলম তোমাৰ তেওঁক দিবলৈ এতিয়াও বাকী থাকিল। এনেধৰণৰ পৰিস্থিতিসমূহক সংখ্যাৰে প্ৰকাশ কৰিবৰ কাৰণে আমাক ঋণাত্মক সংখ্যাৰ প্ৰয়োজন হয় আৰু এইটোক আগত আমি মাইনাছ চিন এটা দিওঁ, হয়নে? গতিকে এই ইন্টিজাৰ্ছ বা অখণ্ড সংখ্যাৰ চিৰিজটো বেলেগ একো নহয়, এইটোক জেডেৰে সূচিত কৰা হয় আৰু ইয়াত পূৰ্ণ সংখ্যাৰ খালি ঋণাত্মক সংখ্যাসমূহ এড হৈ যায়। ইয়াৰ আৰু এটা আমাৰ চিম্বল আছে, তোমালোকে মাজে মাজে পাব পাৰা Z+ বা Z-। এতিয়া Z+ হ'ল ধনাত্মক অখণ্ড সংখ্যা আৰু Z- হ'ল ঋণাত্মক অখণ্ড সংখ্যা। এতিয়া শূন্যটো ধনাত্মক অখণ্ড সংখ্যা নে ঋণাত্মক অখণ্ড সংখ্যা তোমালোকে মোক কমেণ্ট ছেকশ্যনৰ জৰিয়তে জনাবা। এতিয়া এইসমূহ সংখ্যাৰ বাহিৰেও আমাৰ এনেকুৱা কিছুমান সংখ্যা থাকিব পাৰে যে ধৰা 1.5, 2.5 বা আমি ধৰা 5টা বস্তুক 3 ভাগ কৰোঁ, হয়নে? এইটো এটা আমি যদি হৰণ কৰোঁ তেনেহ'লে আমাক এটা আমি দশমিকৰ সংখ্যা এটা পাম, হয়? এনেকুৱা ধৰণৰ সংখ্যাসমূহৰ কাৰণে আমাক পৰিমেয় সংখ্যা বা ৰেচনেল নাম্বাৰ্ছৰ প্ৰয়োজন হয়। এই পৰিমেয় সংখ্যাটোক Q আখৰে সূচিত কৰা হয় আৰু ইয়াক গাণিতিকভাৱে এটা সংজ্ঞাৰে প্ৰকাশ কৰা হয়। এইবোৰ সেই সংখ্যাসমূহ যিবোৰ আমি P/Q আকাৰত প্ৰকাশ কৰিব পাৰোঁ। ইয়াৰ 2টা চৰ্ত আছে। 1 নম্বৰ চৰ্তটো হ'ল য'ত P আৰু Q প্ৰত্যেকেই অখণ্ড সংখ্যা আৰু দ্বিতীয়তে Q ≠ 0। এতিয়া Q ≠ 0 অৰ্থ কি হ'ল? P/Q মানে আমি Pক Qৰে হৰণ কৰা বা ডিভাইড কৰা। তোমালোকে জানা যে যিকোনো বস্তুক 0ৰে ডিভাইড কৰাৰ একো অৰ্থ নাই, হয়নে? সেয়েহে Q ≠ 0। এতিয়া এনেধৰণৰ 1.5 এনেকুৱা আমাৰ ডেচিমেলবোৰৰ বাহিৰেও আমাৰ কিছুমান বস্তু যদি আমি ভাগ কৰোঁ, P/Qক আমি ভাগ কৰোঁ, কেতিয়াবা আমি এনেকুৱাও পাব পাৰোঁ যে 1.5, 2, 3, 4, 5, 6
আমি এনেকুৱা পাব পাৰো যে 1.5 2 3 4 এনেকৈ আমাৰ গৈ থাকিব, আমাৰ শেষ নহয়, হয়নে? এতিয়া এইটোক আমি এনেকৈ প্ৰকাশ কৰিব পাৰিম জানো? নোৱাৰো, হয়? গতিকে এনেকৈ প্ৰকাশ কৰিব নোৱাৰা সমূহে হ'ল আমাৰ ইৰেচনেল নাম্বাৰ বা অপৰিমেয় সংখ্যা। ঠিক আছে? এই ইৰেচনেল নাম্বাৰ আৰু এই গোটেই আমাৰ ৰেচনেল নাম্বাৰছখিনি গোটেইখিনিক একেলগে আমি বাস্তৱ সংখ্যা বা ৰিয়েল নাম্বাৰছ বুলি কওঁ। আমি ৰিয়েল নাম্বাৰছ বুলি কিয় কওঁ? কাৰণ এই গোটেই সংখ্যাসমূহ আমি সংখ্যা লাইনডালত, নাম্বাৰ লাইনডালত আমি প্ৰতিস্থাপন কৰিব পাৰোঁ। নাম্বাৰ লাইনডাল কেনেকুৱা হয়? 0ৰ পৰা আৰম্ভ হয়। ইয়াৰ সোঁহাতৰ সংখ্যাখিনি হ'ল আমাৰ ধনাত্মক সংখ্যা আৰু বাওঁহাতৰ সংখ্যাখিনি হ'ল আমাৰ ঋণাত্মক সংখ্যা। এতিয়া আমি আকৌ এবাৰ ৰিভাইজ কৰি লওঁ যে পোনপ্ৰথমে আহিল আমাৰ নেচাৰেল নাম্বাৰ। নেচাৰেল নাম্বাৰ আমাৰ 1ৰ পৰা আৰম্ভ হয়। দ্বিতীয়তে আহিল আমাৰ পূৰ্ণ সংখ্যা। নেচাৰেল নাম্বাৰৰ লগত মাত্ৰ এটা সংখ্যা যোগ হয়, সেইটো হ'ল আমাৰ 0। তৃতীয়তে আমাৰ আহিল অখণ্ড সংখ্যা। অখণ্ড সংখ্যাসমূহ পূৰ্ণ সংখ্যা আৰু লগতে পূৰ্ণ সংখ্যাৰ ঋণাত্মক সংখ্যাসমূহ, হয়নে? চতুৰ্থতে আহিল আমাৰ পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যাসমূহ আমাৰ অখণ্ড সংখ্যাসমূহ, তাৰ লগতে আমাৰ ভগ্নাংশসমূহ। আৰু এই গোটেইবোৰৰ বাহিৰে যিবোৰ আমি ভগ্নাংশৰ আকাৰত অৰ্থাৎ p/q আকাৰত প্ৰকাশ কৰিব নোৱাৰো, সেইসমূহ হ'ল আমাৰ ইৰেচনেল নাম্বাৰ। আৰু এই গোটেইখিনি মিলি আমাৰ ৰিয়েল নাম্বাৰ বা বাস্তৱ সংখ্যা। আৰু এই গোটেই ৰিয়েল নাম্বাৰখিনি আমি নাম্বাৰ লাইনডালত প্ৰকাশ কৰিব পাৰোঁ। এতিয়া আমি থুলমূলকৈ চাই লওঁ যে 1 2 3 4 এইসমূহ হ'ল আমাৰ নেচাৰেল নাম্বাৰ। পূৰ্ণ সংখ্যা, এতিয়া 1 2 3 4 এইসমূহ পূৰ্ণ সংখ্যাও হয়, কিন্তু আৰু এটা এক্সট্ৰা পূৰ্ণ সংখ্যা থাকে, সেইটো হ'ল আমাৰ 0, হয়নে? ইণ্টিজাৰ্ছ কি হ'ল? এই পূৰ্ণ সংখ্যাসমূহ লগতে আমাৰ ঋণাত্মক সংখ্যাসমূহ, হয়নে? তাৰপিছত আহিল আমাৰ পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যাসমূহ আমাৰ যিবোৰ আমি ভগ্নাংশৰ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, ধৰা হ'ল তোমাৰ 1.5 2.5 এনেকুৱাসমূহ, হয়নে? তাৰ বাহিৰে আমাৰ অপৰিমেয় সংখ্যা। অপৰিমেয় সংখ্যাসমূহো আমি নাম্বাৰ লাইনডালত প্ৰকাশ কৰিব পাৰোঁ, কিন্তু p/q আকাৰত আমি প্ৰকাশ কৰিব নোৱাৰোঁ, কাৰণ ইয়াৰ দশমিকটো আমাৰ শেষ নহয়গৈ। এতিয়া সকলোতকৈ জনপ্ৰিয় অপৰিমেয় সংখ্যাটো কি হ'ল? সেইটো তোমালোকে জানা যে পাই। পাইৰ ভেলু আমি কিমান লওঁ অংকসমূহ কৰোঁতে? 22/7। কিন্তু 22/7 পাইৰ একদম সঠিক ভগ্নাংশ নহয়, এই 22.7ৰ ওচৰে পাজৰে হয়, যাক আমি 3.142 আৰু এইটো এনেধৰণে আমাৰ ইনডেফিনিটভাৱে গৈ থাকে, হয়নে? গতিকে আমি অপৰিমেয় সংখ্যাসমূহ p/q আকাৰত প্ৰকাশ কৰিব নোৱাৰোঁ, কিন্তু ইয়াক আমি সংখ্যা লাইনডালত প্ৰকাশ কৰিব পাৰিম। 3.142 এনেকুৱা কিবা এটা হ'ব। এতিয়া আমি যিখিনি পঢ়িলোঁ এইখিনি আমাৰ ডেফিনেশ্যন। এতিয়া গণিতত দুটা বস্তু থাকে, এটা হ'ল ডেফিনেশ্যন আৰু এই ডেফিনেশ্যনৰ এপ্লিকেশ্যন। তোমালোকে সংজ্ঞাসমূহ পঢ়োঁতে এপ্লিকেশ্যনটো নিজেই ভাবি ল'বৰ কাৰণে চেষ্টা কৰিবা। প্ৰশ্নসমূহ তোমালোকৰ এপ্লিকেশ্যনৰ প্ৰশ্নসমূহ এনেকুৱা ধৰণৰ হ'ব পাৰে, যেনে সকলোতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি? কোনটো সংখ্যা সকলোতকৈ সৰু পূৰ্ণ সংখ্যা, হয়নে? এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন হ'ব পাৰে। গতিকে তোমালোকে যিকোনো সংজ্ঞা এটা পঢ়োঁতে সেই সংজ্ঞাটোক কি ধৰণে ব্যৱহাৰ কৰিবা সেইটো নিজে ভাবি লোৱাটো অতি প্ৰয়োজনীয়, আৰু সেই ধৰণে ভাবিলেহে তোমালোকৰ সংজ্ঞাটো স্পষ্টভাৱে বুজি পাবলৈও সক্ষম হ'বা। এতিয়া মই তোমালোকৰ কাৰণে কেইটামান প্ৰশ্ন আগবঢ়াইছোঁ, আৰু এই প্ৰশ্নকেইটা তোমালোকে কমেণ্ট ছেকশ্যনৰ জৰিয়তে জনাবা। 4টা প্ৰশ্ন আছে। সেই প্ৰশ্নকেইটা হ'ল: 0 এটা স্বাভাৱিক সংখ্যা হয় নে নহয়? দ্বিতীয়তে, 0 এটা পূৰ্ণ সংখ্যা হয় নে নহয়? তৃতীয়তে, 0 এটা অখণ্ড সংখ্যা হয়নে? যদি হয়, 0 ধনাত্মক অখণ্ড সংখ্যা নে ঋণাত্মক অখণ্ড সংখ্যা? আৰু চতুৰ্থতে, 0 এটা পৰিমেয় সংখ্যা হয় নে নহয়? ধন্যবাদ। তোমালোকৰ যদি কিবা ডাউট আছে এই ছেশ্যনটোৰ ওপৰত, তোমালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰিবা। লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু বন্ধুবৰ্গকো ছাবস্ক্ৰাইব কৰিবলৈ জনাবা। থেংক ইউ।